আজি স্কুলৰ পৰা খুনকালে আহিলে যে কি আজি শনিবাৰ নহয় পিছে মই আহালে আগফালে ৰৈ আছিল যে কিনো কথাবোৰ কয় তেতিয়া হলে মই আকৌ স্কুলৰ পৰা আহি তোমাৰ এইদৰে ৰৈ থকা মুখখন দেখি বৰ ভাল পাইছিলো মনে মনে থাকো ককাইদেউ সেইখিনিতে আছে শুনিব কথাতে কয় নহয় বোলে বুঢ়া কালত প্ৰকৃতি লৰে পিছে কি চাই আছিলা লৰাকে চাই আছো ৰাতিপুৱা সেই দহটা বজাতে আপুনি ওলাই যোৱাতে গ'ল সকলোৱে ঘৰত খালে সি একো এটা নাখালেও ক'ত বা কি খাইছে ক'ব নোৱাৰো আৰু পথাৰৰ পথৰুৱাও আহি ঘৰ ওলালহি সি ক'ত কি কৰিছে ক'ব নোৱাৰো হেৰা প্ৰেম প্ৰীতিত পৰা নাইতো বোলে ভোকো নালাগে পিয়াহো নালাগে তোমাৰ মুখলৈ চাই কি যে কথাবিলাক কয় নহয় বোলা বোলা ভাতকিটা দিয়া গৈ মই গেষ্টিক বেমাৰী এইকেইটা আকৌ ভাঙোন মাছ বাটতে পাই লৈ আহিলো ককাইদেৱে ভাল পায় বোলো লৰাই ক'ৰবাত কিবা খাইছে যেন পাইছো পইচা আহক আহক বোলা দেউতাই বিয়া দিম বুলি কৈ আছে মইহে নানো বুলি কৈ আছো তোৰে সপোন পখ নদী দেখিছ জাপ মাৰি দিম একেবাৰে সাগৰ ওলামগৈ যদি মন নাই কাম নকৰিলে হল দাউনি হিচাপটো লৈ সিটো খাই যাবহি পাৰে তাক মুখ হাতখন ধুই লবলৈ দিয়াচোন বৌ পিছে পাৰো এইবিলাক ক'ব পাৰিবা নহয় ঐ বাবা ধান পকিছেনে এই আইজংখিনি কাটিবৰ হল নেকি নাই হোৱা ঐ দাদা আজি বাৰখেলীয়া নামঘৰত ভাওনা আহোঁতে মোৰ অলপ তই হবলা আজিও যাবি সেইবিলাক মই নাজানো দেই মাৰক সুধি লবি খোৱাদেউ অ খোৱাদেউ পিতাই নাই জানো জানো দে তই যে অকলে আছ মই ঠিকেই গম পাইছিলো কি ভাওনালে যাও অ ঐ খোৱাদেউ কেনি গলো দোকানলৈ গৈছে আহিবৰে হল কি কবলৈ আছে সোনকালে ক পিছাৰ ঔষধটো খাই আছা নহয় তুমি সেইবোৰ জানো সদায় খাব লাগিব আও দেখিছা মানুহজনী কাণ্ড সেইবোৰ ডাক্তৰে তোমাক টেবুলত ফুলদানি সজোৱা দি সজাই থবলৈ দিছে নেকি নালাগে থাকক এতিয়া ভাল পাইছো নহয় এলাহ কৰিলে নহব কেতিয়া প্ৰেচাৰে ফাউচকে মাৰিব ধৰিবই নোৱাৰিবা মৰিলো মৰিলো দিয়ক কেৱল ল'ৰাটোৰ বিয়াখন পাতিব পাৰিলে হ'ল লোৱা বিয়াখনৰ টেকেলি ধৰিবলৈ কিন্তু বাচি থাকিব লাগিব খোৱা খোৱা ল'ৰাটোহে বিয়াখন সোনকালে পাতিব ছোৱালী এজনী চাবাচোন ঔ ৰবা এইটো ককাইদেউকে ক'ব লাগিব ককাইদেউ একো চালে ভাল ছোৱালী চাই মানে মানে ককাইদেৱে চোৱাৰ কাৰণেতো তোমাৰ নিচিনা ধুনীয়া মানুহ এজনী জীৱনটোলৈ পালো মা অ মা মা আহিলি শুন মাৰ প্ৰসাদ আজি সোনকালে শুই থাক দেৰি নকৰিবি হ'ব তহঁতি কথা পাতি আছিলি ন মানে Oh,
প্রভু, আজি যেন গরম খবর এটা পাও আর নহলে বিহুটো তেনে উকাই যায় আর। উদ্ধার করংগৈ হেৰো আ কলপুলি দুটামান পুতি দিবিহি, সময় নাই আৰু। আয়ো কিয় যে মাতি ল, বিহু আহিল কৰবাত খৰচ উলিয়াব পেহিয়ে। ইমান পৰে মোৰ এতিয়া পানীয়ে ঘটি আনিব লাগিছিল, তেতিয়াহে বিয়া নহওঁতে অৱস্থা, খবৰ নকৰা হলেই। বিয়া হলে বা কি হয় ঠিক নাই, আও ঘৰৰ পিছফালে সেই ৰাতিপুৱাৰ পৰা হুইহাই কৰি আছো, কলাই হল নেকি নহলে বাপেকটোৱে চাগে ভিতৰত চোৰাং চোৰাগিৰি কৰি আছে, থাকিব নোৱাৰিছে, পুলিচ হল কি হল, মই সন্ত্ৰাসবাদী। বিয়া লাগিলে বোলে মানুহ কুঁৱাৰ ফালে যাব লাগে। ঐ তহঁত লাগচোন, মই আহি আছো। আজিহে গম পালো দেই, কটা মনে মনে জপনা পাৰ হৈ কলৈ সোমাই এই নাম কটা চুপাৰহীটো দুটামান থলামূৰ দিবহে লাগে, কটা কুম্ভকৰ্ণ। নন্দিনী, অই নন্দিনী, নন্দিনী কি হল, তই চাহেটুপি দিবগৈ নোৱাৰিলি নাই, পানী এঘটিটো দি থৈ আহিবগৈ পাৰিলিহেঁতেন। ৱাই, এইবোৰ তোৰ কাৰণেতো বনাইছো, আৰু অলপ দেৰি ৰ'ব নোৱাৰিলি। নোৱাৰিতো, মই ঠিকেই গম পাইছিলো, তই সেইকাৰণে দেৰি কৰিছ, বঢ়িয়া হৈছে। ঘৰতে মিছ ইণ্ডিয়াজনী হৈ আছ যে, মতলব কি, পথাৰলৈ যাওঁ বুলিহে, নহলে তোৰ নিচিনা ঋষিমণি এটাৰ তপস্যা নাভাঙে নহয়। তোমাৰ নৃত্যত মই মুগ্ধ হৈছো বালিকা, কোৱা কিহেৰে মোৰ অপ্যায়ন কৰিলা, ঘৰত যে মোৰ অকণো খোৱাৰ সৌভাগ্য নহল। নৃত্য নৃত্য, নৈৰ পাৰৰ মুকলি পৰিৱেশত উত্তম হ'ব মুনিবৰ, বল। আৰে তাৰ আগতে চাহ দে আকৌ।